হেল্ল' ফ্ৰেণ্ড, নমস্কাৰ বন্ধুসকল। আজি আপোনালোকক দেখুৱাম এখন পিক্সেল ছান টাইপ লিড বোৰ্ড, মানে এইখন দেৱালীত ডেকৰেশ্যন কৰিব পাৰে, আপোনালোকে বনাই চাব পাৰে। মই বনাই দেখুৱাইছোঁ আপোনালোকক। এইখন হাফ চাৰ্কল কণ্ট্ৰলাৰ দ্বাৰা এইখন বনোৱা হয়, গতিকে মই ভিডিঅ'টো দেখুৱাইছোঁ, আপোনালোকে চাই যাব, শিকি যাব, যাতে আপোনালোকে নিজে এইখন বনাব পাৰে। দেৱালীত বনালে ধুনীয়া লাগে। মই সম্পূৰ্ণ বোৰ্ডখন বনাই দেখুৱাম ইয়াৰ পিছৰটো ভিডিঅ'ত চাব। গতিকে এইখিনি যিখিনি বস্তু লাগে মই দেখুৱাই দিছোঁ, গতিকে আপোনালোকে এইখন চেষ্টা কৰিলে নিজেই বনাব পাৰিব। এইখন এখন সম্পূৰ্ণ পিক্সেল লেডৰ গেটৰ সম্পূৰ্ণ গেটখন ওপৰৰ অংশ। এইখন মই আপোনালোকক পাৰ্ট বাই পাৰ্ট দেখুৱাই যাম, কাৰণ একেখনতে গোটেই ভিডিঅ' কৰিব নোৱাৰি, দীঘল হ'ব ভিডিঅ'টো। গতিকে এইখন এখন বোৰ্ড, এইখন ওপৰত লগোৱা হৈছে, এইখন ছান টাইপ হ'ব, মানে বেলিটোৰ নিচিনা হ'ব। এইখন ইয়াৰ কানেকশ্যন মই দেখুৱাই যাম কেনেকৈ কৰিব লাগে। ইয়াত এইখনৰ কানেকশ্যনো বেলেগ, কণ্ট্ৰলাৰ বেলেগ, এইখনৰ তলৰ অংশৰ লগত এইখন নিমিলে। তলৰ অংশ এইখন দেখিছেন, তলৰ অংশখিনি মই পিছত দেখুৱাম। এইখন দীঘল, এইটোখন সম্পূৰ্ণ ওপৰৰ অংশ, গেটৰ ওপৰৰ অংশ। গতিকে মই এইটোখন হাফ চাৰ্কল বুলি কয়, হাফ চাৰ্কল বোৰ্ড এইখন, এইখনৰ কানেকশ্যন কৰি দেখুৱাই যাম। এইখন মানে এনেকৈ কৰা হয় যাতে আধা সূৰ্যটো যেনেকুৱা হয় তেনেকুৱা হ'ব। এইখনো মই কানেকশ্যন কৰিম, আপোনালোকে চাই যাব। পিক্সেল গেটৰ সম্পূৰ্ণ কানেকশ্যনখিনি মই দেখুৱাম পাৰ্ট বাই পাৰ্ট, গতিকে আপোনালোকে চাই থাকিব। এয়া পিক্সেল লেড, এইবোৰ আমি তাত লগাই যাম। এইটো কণ্ট্ৰলাৰ, এইটো হাফ চাৰ্কল পিক্সেল লেড কণ্ট্ৰলাৰ। এইটো পাৱাৰ ছাপ্লাই, 5 ভল্ট পাৱাৰ ছাপ্লাই SMPS। এইকেইটা আমি ইয়াত কানেকশ্যন কৰিম ওপৰ অংশত। এতিয়া আমি এনেকৈ এটা এটাকৈ এই লেডবিলাক লগাই যাব লাগিব। এইটো এছ টাইপ কানেকশ্যন বুলি কয়, এইটো এছ টাইপ, মানে এনেকৈ এছ টাইপত এইটো কানেকশ্যন কৰিব লাগিব। এইদৰে এটা এটা এই বোৰ্ডৰ ফুটাত লগাই গ'লেই হ'ল। সম্পূৰ্ণ লগাব লাগিব। এই লগোৱা হোৱাৰ পিছত পাৱাৰ ছাপ্লাই লেড কণ্ট্ৰলাৰ কানেকশ্যন কৰিব লাগিব, তাৰপিছতে আমাৰ বোৰ্ডখন টেষ্ট কৰিব পৰা হ'ব। মই কানেকশ্যন দেখুৱাই আছোঁ, এনেই লগাই গ'লেই হ'ল এটা এটাকে। এইবোৰ পলিচিট বুলি এটা বস্তু পায়, সেইটোত ফুটা কৰি থোৱাই থাকে, সেইটো অনলাইনত আনিব পাৰি। যিটো অলপ খৰচী হয়, দাম বেছি, গতিকে আমি পাতলা প্লাইত এইটো কৰি ল'লে আমাৰ সহজেই কমটি খৰচতে হৈ যায়। এতিয়া এক লাইন এয়া হৈ গ'ল, এক লাইনৰ পিছত আকৌ এয়া ইয়াৰ পৰা আৰম্ভ কৰিব লাগিব। পিক্সেল লেড বৰ ধুনীয়া হয় দেখিবলৈ, কিন্তু মানে খৰচ যথেষ্ট পৰে। এটা পিক্সেল লেডৰ ছেটতে এতিয়া 600-700, 750, 1000 দাম লয়। ৱাটাৰ প্ৰুফবিলাকৰ দাম বেছি, আগতে এইবিলাক 350-400 আছিলে, কিন্তু আজিকালি 600ৰ তলত নাপায়। কাৰোবাৰ ইচ্ছা থাকিলে, ভাল লাগিলে এইবোৰ কৰি চাব পাৰে। মোৰ কোনো ব্যৱসায় নহয় এইটো, কিন্তু মই ভাল পাওঁ এইবিলাকত, এইবিলাক কাম কৰি ভাল পাওঁ, গতিকে খৰচ হ'লেও নিজে বনাই চাইছোঁ। ইয়াত 2 লাইন হৈয়ে গ'ল,
এইটো পিছত সেইটো লগাই গৈ থাকিলেই হ'ল, বিশেষ একো টান কাম নহয়। বস এইটো লাইন হৈ গ'ল, আকৌ ইয়াৰ পৰা আৰম্ভ কৰিব লাগিব। টুৱেলভ ইনটু টুৱেলভ তাৰমানে এই চকুৰি এই হাফ চাৰ্কলবোৰটোত এইফালে বাৰটা ফুটা আৰু এইফালে বাৰ লাইন, সেইটো টুৱেলভ ইনটু টুৱেলভ বুলি কয়। সদায় লিড কৰ্ণাৰ কিমান কেনেকৈ লগাব লাগিব তাতে লিখা থাকে, সেইটো চাই ল'ব লাগিব, নহ'লে ইয়াৰ শ্ব' নহ'ব, ডিজাইনবোৰ নোলাব লিখামতে নকৰিলে। বাৰ ইনটু বাৰ মানে এইফালে বাৰ লাইন আৰু এইফালে সম্পূৰ্ণ বাৰ লাইন আৰু এনেকৈ বাৰটা ফুটা, এইটো টুৱেলভ ইনটু টুৱেলভ বুলি কয়। প্ৰত্যেক কণ্ট্ৰ'লাৰ বেলেগ বেলেগ, প্ৰত্যেক কণ্ট্ৰ'লাৰ বেলেগ বেলেগ, কিছুমানৰ বেছি থাকে কিছুমানৰ কম থাকে। এতিয়া মই পিক্সেল লেডৰ কানেকশ্যন সম্পূৰ্ণ কৰি হ'ল। এইখন অৰ্ধ সূৰ্যৰ বোৰ্ড, এইখন মানে ছান টাইপ, এইটো হাফ চাৰ্কুল বোৰ্ড, গতিকে মই এইখন কৰি হৈ গ'ল, সকলো কানেকশ্যন কৰি হৈ গ'ল। পাৱাৰ চাপ্লাই কণ্ট্ৰ'লাৰ সকলো কানেকশ্যন কৰিলোঁ। এইটো এটা পাৱাৰ চাপ্লাই 5V 5A, এইটো এটা পাৱাৰ চাপ্লাই 5V 5A আৰু এইটো কণ্ট্ৰ'লাৰ, এইকেইটা আটাইকেইটা কানেকশ্যন কৰিলোঁ। ইয়াত 10A লাগে, গতিকে মোৰ 5V দুটা কৰি দিছোঁ, মানে 5V দুটা ছেটহে ই সুন্দৰকৈ জ্বলে। তাতকৈ ওপৰ ইঞ্চি লগালে ভল্টেজ ডিম হৈ যায়, ছেটকেইটা ভালকৈ নজ্বলিব, সেইকাৰণে মই দুটা লগাই দিছোঁ। এইকেইটা একো সহজ, এইটো কণ্ট্ৰ'লাৰ লগাবলৈ ইয়াত এটা জেক থাকে, ইয়াতো এইটো জেক, দুইটা কানেকশ্যন কৰি এইটো লগাই দিলেই হ'ল, এইটো এনেকৈ ক্লিপটোত লগাই দিলেই হ'ল। আৰু পাৱাৰ চাপ্লাইৰ কাৰণে প্ৰতিটো পিক্সেল লেড ছেটতে ইয়াত দুডাল লৰাই উলিয়াই থোৱা থাকে, এইডাল 5V ইয়াত পাৱাৰ চাপ্লাই কানেকশ্যন কৰিলেই হ'ল। তেনেকৈ এইফালে মই এইটো ছেটত 5V আকৌ কানেকশ্যন কৰিছোঁ দুটা কাৰণে, এইবিলাক এনেকৈ জইন কৰি গ'লেই হ'ল ক্লিপত। এইবিলাক পিক্সেল লেড একো টান কাম নহয়, সহজ কাম, গতিকে কৰিব পাৰিলে ভাল লাগে, কাৰোবাৰ ইচ্ছা থাকিলে কৰি চাব পাৰে। মই বাকী তলৰ অংশবোৰ দেখুৱাম, একেলগে দেখুৱালে ভিডিঅ'টো দীঘল হ'ব, গতিকে পিছৰখিনি পিছত দেখুৱাম। এতিয়া মই জ্বলাই নেদেখুৱাওঁ, নেদেখুৱা মানে দিনত চোৰ নাহে, গতিকে মই ৰাতি জ্বলাই দেখুৱাম, চাব আপোনালোকে এইখন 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 মই ফ্ৰণ্ট ছাইডৰ পৰা দেখুৱাইছোঁ। এয়া পিক্সেল লেডবোৰ এইফালে ওলাই আছে, পিক্সেল লেডবোৰ এনেকৈ কানেকশ্যন কৰিব, দেখিবলৈ বৰ ধুনীয়া হয়, শ্ব' হয়। বাকী সম্পূৰ্ণ গেটখনেই দেখুৱাম মই, পাৰ্ট বাই পাৰ্ট আপোনালোকে চাই থাকিব। এয়া পিক্সেল লাইট জ্বলিলে, এই বৰ্ডখন কাৰেণ্ট দিলোঁ, কাৰেণ্ট দিয়াৰ পিছত ইয়াৰ ধুনীয়াকৈ এয়া হাফ চাৰ্কল বোৰ্ড এতিয়া ধুনীয়াকৈ জ্বলিছে। আপোনালোকে ডিজাইনবোৰ চাই থাকিব, বহুত ডিজাইন ওলাব এটাৰ পিছত এটাকৈ। এইটো মই ওপৰ অংশটোহে দেখুৱাইছোঁ দেই, চাই থওক, মই লাইটটো অফ কৰি দিছোঁ। এয়া চাই থওক পিক্সেল গেটৰ ওপৰ অংশ, যিটো আমি হাফ চাৰ্কুল কৰ্ণাৰ দ্বাৰা যিটো বনোৱা হয়, এইটো হাফ চাৰ্কুল লেড কণ্ট্ৰ'লাৰ দ্বাৰা এইটো বনোৱা হয়, চাই থাকক। এইটো চকৰি বোৰ্ড বুলিও এটা বনাব পাৰে, সেইটো সম্পূৰ্ণ ঘূৰণীয়াকৈ জ্বলে, এইটো ছান টাইপ বুলি কয়, এইটো ছান টাইপ কণ্ট্ৰ'লাৰ, গতিকে আধা সূৰ্যটোৰ নিচিনা দেখি বিভিন্ন
ডিজাইন ওলাই থাকিব, চাই থাকক। ইমান ধুনীয়াকৈ বহুত ডিজাইন ওলাই আছে, চাই থাকক, চাই থাকক। এয়া ধুনীয়াকৈ ডিজাইন ওলাই আছে, বিভিন্ন ডিজাইন। চাই থাকক, এইটো সম্পূৰ্ণ ডিজাইন চাবলৈ হ'লে কমেও ই 20 মিনিটৰ ওপৰত ৰ'ব লাগিব, তেতিয়াহে সম্পূৰ্ণ ডিজাইন ওলাব। বহুত ধৰণৰ ইয়াৰ ডেকৰেশ্যন আছে, বহুত ধৰণৰ ই ডিজাইন ওলাই থাকিব, চাবলৈ খালি ধৈৰ্য লাগিব, সময় লাগিব চাবলৈ, তেতিয়াহে আটাইবোৰ ইয়াত ডিজাইন ধৰিব পৰা হয়। যেতিয়া সম্পূৰ্ণ গেটখন হ'ব তেতিয়া মই লগাই দিম, তেতিয়াতো আৰু ধুনীয়া হ'ব। এতিয়া আপোনালোকক বুজি পাবৰ কাৰণে, শিকিবৰ কাৰণে মই অকল ওপৰৰ অংশটো দেখুৱাইছোঁ, বাকী অংশ কাম মই কৰি যাম। আৰু ডিজাইন আছে কিন্তু মই সম্পূৰ্ণ নেদেখুৱাওঁ, বহুত দেৰি লাগিব। পিছত মই দেৱালীৰ সময়ত সম্পূৰ্ণ গেটখন হ'লে বহুত দীঘলীয়াকৈ মই ভিডিঅ' দিম, তেতিয়া সম্পূৰ্ণ চাব পাৰিব। এতিয়া বনাই থাকোঁতে আপোনালোকক মাত্ৰ অলপ সময়হে দেখুৱাইছোঁ।